Hello friends, TasteKart channel tule apunalokok adoroni janaisu aji apunalokor logot share koriboloi loisu Vapot hijua pitha recipe eta eitu apunaloke ketli nuhua koyo bonabo paribo aru ekebare sohos poddhotit bonai dekhuam gotike video tu hekholoike sai thakok bhal pale like aru share koriboloi napahoribo iyate bhat khua chaulor pitha guri loi lobo kesa ba hukan pitha guri lobo paribo logote nimokh koman gotekhini miholi kori lom etia thanda pani olop sotiai sotiai miholi korim এইটো মুঠি লব নালাগে অলপ অলপ পানী দি সটিয়াই থাকিব যেতিয়া লৈকে এইখিনি অলপ হেমেকাৰ নিচিনা হৈ না যায় লগতে অলপ গুটা গুটা হৈ যায় হুকান পিঠাগুৰি হলে অলপ পানীৰ পৰিমাণটো বেছি কৈ লাগে এয়া দেখুৱাইছো কিমানখিনি পৰিমাণত পানী লৈছো প্ৰায় এটু গোট গোট খাই আহিছে আৰু আপোনালোকে মুঠি মাৰি চাব যদি এইটো এনেকুৱা গোটা খায় আৰু পিছত ভাঙি দিলে আঠা ভাগটো না থাকে তেতিয়া হলে এটু হৈ গৈছে এতিয়া সালনীৰ সহায়ত বা যিকোনো খৰাহিৰ সহায়ত আপোনালোকে সালি লব পাৰে বাহৰ সালনী হলে বেছি ভাল হয় কম সময়ৰ ভিতৰতে হৈ যায় আৰু এনেকুৱা খৰাহি হলে অলপ সময় লাগে গোটেইখিনি পুনৰ এবাৰ সালি লব লাগিব তেতিয়া হে মিহি হয় আপোনালোকে যদি হেনেকৈয়ে বনাই তেতিয়া হলে অলপ গোটা গোটা পিঠাগিটা টান হয় এটু গোটেইখিনি সালি ললো এতিয়া গুৰ লৈছো হোৱা দনুহৰি যিমানখিনি পিঠা বনাব খুজে তাৰ হিচাপত পুৰটো বনাম লগতে নারিকল লৈছো এইখিনি বিচাৰিলে আপোনালোকে ভাজিও লব পাৰে বা গুৰ না থাকিলে আপোনালোকে চেনি দিও লব পাৰে গোটেইখিনি মিহলি কৰি ললো পুৰখিনি ভাজি ললে টেষ্টটো বেছি ভাল আহে বা কেচাই দিব পাৰে আপোনালোকে এতিয়া মোমো স্টিমাৰত বনাম পানীখিনি উতলিবৰ কাৰণে ৰাখি দিম তেতিয়া লৈকে পিঠাগিটা বনাই লম আপোনালোকে কেৰাহি সালনি যিকোনো ব্যৱহাৰ কৰিব পাৰে কটন সাফা কাপোৰ দুখনমান ভিজাই লৈছো আৰু পানীটো একেবাৰে চেপি লৈছো যাতে অলপো না থাকে এতিয়া বাটিত বনাম যেহেতু বাটিকেইটা লৈ লৈছো এতিয়া ইয়াতে অকমান তেল হানি লব পাৰে মই শুকান পিঠাগুৰি অকমানে লৈ লৈছো যাতে পিঠাগিটা লাগি নধৰে দিয়াৰ সময়ত আৰু যিকোনো টিফিনৰ ঢাকনিও লব পাৰে যিমানে পাতল হয় পিঠাগিটা সিমানে সৰু হয় মই অকমান ডাঙৰকৈয়ে বনাম এতিয়া পিঠাগুৰি প্ৰথমতে অলপ ডাঠকৈ দিছো আৰু তাৰপিছত পুৰখিনি দি দিম যদি বাটিটোৰ লগতে সিজিব দিয়ে তেতিয়াহ'লে পুৰটো একেবাৰে ছাইডত নিদিব মাজৰখিনিতে ৰাখিব কাৰণ গুৰটো গলি গ'লে বাটিটোত আঠা লাগি যাব পাৰে পুনৰ পিঠাগুৰি লৈ ল'লোঁ মাজৰ লেয়াৰকেইটা পিঠাগুৰিৰ অকণমান পাতলকৈ দিলেও কথা নাই আৰু বাটিটো যিমানখিনি ডাঙৰ হয় সিমানখিনি সেনেকৈ দুই তিনিটা বা চাৰিটা এনেকৈ লেয়াৰ বনাই যাব বাটিটোৰ সমান হোৱালৈকে এনেদৰে পিঠাগুৰি আৰু পুৰ দি লেয়াৰকেইটা বনাই ল'লোঁ আৰু লাহেকৈ হেঁচি দিব একেবাৰে জোৰকৈ নিদিব তেতিয়াও পিঠাকেইটা টান হয় আৰু শেষত সমানকৈ এনেদৰে আঙুলিৰে ঘঁহি দিলোঁ বাটিকেইটা ফিল আপ কৰা হৈ গ'ল এতিয়া পানীখিনি উতলিছেনে চাই লওঁ আৰু কাপোৰখন ভিজাই ৰখা কাপোৰখন এনেদৰে মেৰিয়াই লৈছোঁ বাটিটো নিদিয়াকৈ দিলে পিঠাকেইটা অতি কম সময়ৰ ভিতৰতে হৈ যায় আৰু এৰুৱাবলৈ সুবিধা হয় লাহেকৈ এনেকৈ দি দিব আৰু কাপোৰখন ভাঁজ কৰি এনে ওপৰতে থৈ দিব বেছি হেঁচি নিদিব এখন ষ্টিমাৰত মই দুটা পিঠা ল'লোঁ আৰু যদি বিচাৰে বাকীকেইটা ষ্টিমাৰৰ প্লেটো আপোনালোকে একেলগতে দিব পাৰিব আৰু বা এইটো ফুটা থকা যিকোনো চালনীটো ল'ব পাৰে ভাপটো লাগিলেই হৈ যায় আৰু পানীখিনি ইপিনে উতলি উঠিছে গেছৰ ফ্লেমটো অলপ কমাই লৈছোঁ যাতে ভাপটো হাতত লাগি নাযায় এতিয়া ষ্টিমাৰৰ দুখন প্লেট ওপৰত ৰাখি দি ঢাকন মাৰি ৰাখি দিম প্ৰায় পাঁচ মিনিটমান সময় লাগে এনেকৈ বাতি নিদিয়াকৈ ৰাখিলে গেছৰ ফ্লেমটো মিডিয়ামত ৰাখিছিলোঁ আৰু কিছু সময়ৰ পিছত চেক কৰিছোঁ ষ্টিমাৰৰ পৰা ঢাকনিখন নুগুচোৱাকৈ আপোনালোকে এটা এটাকৈ পিঠা উলিয়াই ল'ব নহ'লে কাপোৰখনত আঠা লাগি যায় ঠাণ্ডা হ'লে প্ৰথমতে এটা চেক কৰিম যদি ধুনীয়াকৈ এৰি আহে কাপোৰখনৰ পৰা আৰু সিজি যায় ট্ৰেন্সপাৰেণ্ট হয় তেতিয়াহ'লে পিঠাকেইটা হৈ যায় এয়া দেখিছেনে ৰংটো দেখিলেই গম পায় পিঠাকেইটা ধুনীয়াকৈ সিজি গৈছে আৰু বাটিত নিদিলে এনেকৈ এৰুৱাবৰ কাৰণে সুবিধা হয় আৰু এইটো শুকান হ'বলৈ নিদিব নহ'লে কাপোৰখনৰ পৰা এৰুৱাবৰ কাৰণে অসুবিধা হয় গোটেইকেইটা এৰুৱাই ল'লোঁ আৰু পিছৰবাৰ যদি আপোনালোকে পিঠা বনাব খোজে তেতিয়াহ'লে কাপোৰকেইখন পুনৰ ধুই ল'ব নহ'লে পিঠাকেইটা আঠা লাগি যায় এটা ভাঙি দেখুৱাইছোঁ যদি আপোনালোকে ইয়াতে খেজুৰ গুৰ ব্যৱহাৰ কৰে তেতিয়াহ'লে পিঠাৰ ৰংটো বহুত বেছি ধুনীয়া আহে
একেবাৰে কোমল হৈছে আৰু এইটো ব্ৰেকফাষ্টৰ কাৰণে পাৰফেক্ট ৰেচিপি হয় যদি ৰেচিপিটো চাই ভাল পাইছে প্লিজ লাইক এটা কৰি দিব আৰু যিসকলে চেনেলটোত নতুনকৈ আহিছে প্লিজ ছাবস্ক্রাইব কৰি দিব ভিডিঅটো হেখলৈকে চোৱাৰ বাবে ধন্যবাদ জনাইছো